বুঢ়ীডিং নদীৰ ব্যাপক গৰাখনীয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ খোৱাং বিধানসভা সমষ্টিৰ পুৰণি বলাই আৰু নতুন বলাই যি থান গাঁও আছে থানগাঁৱৰ সমীপত আছোঁ আৰু নিশ্চয়কৈ আপোনালোকে দেখিছে এয়া হৈছে বুঢ়ীডিং নদী আৰু বুঢ়ীডিং নদীৰ যি কাষৰ মুঠাৰি আছে মুঠাৰিলে প্ৰায় দুই তিনি মিটাৰমান নিলগতে আচলতে ব্যাপক গৰাখনীয়া সৃষ্টি হৈছে যাৰ ফলত এই গাঁওবাসী চিন্তিত হৈ পৰিছে আৰু সমান্তৰালকৈ গেছ হেকাৰ লৈকে তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে আচলতে এই বৃহত্তৰ অঞ্চলত কেইবাখনো গাঁও আছে তাৰ সমান্তৰালকৈ গেছ একাৰৰ প্ৰতি তীব্ৰ ভাবুকি সৃষ্টি কৰিছে আৰু বৰ্তমানৰ সময়লৈকে বিভাগীয় কৰ্তৃপক্ষে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ বাবে ৰাইজসকল আচলতে তেখেতসকলৰ টোপনি হৈ গৈছে আৰু আমাৰ সৈতে স্থানীয় লোক আছে আমি তেখেতসকলৰ সৈতে পোনে পোনে কথাবলৈ চেষ্টা কৰিম কেনেধৰণৰ চিন্তাত পৰিছে এতিয়া এতিয়া তো গাঁও মানুহ বিৰাট বিপদ বিপদত পৰিছে কাৰণ এইটো ছিঙিলে বোলে শেষ এইটো ছিঙিলে বোলে শেষ আৰু ইয়াত মানে অকল মানে অকল আমাৰ নতুনবোৰে পোনবোৰে ক্ষতি নহয় ইয়াত গোটেই অঞ্চলতো ক্ষতি হ'ব কাৰণ সিফালে সম্পূৰ্ণ বস্তুটো ডাউন সিফালে চাপৰ গতিকে এইটো মুঠাই যদি ভাঙি যায় তেতিয়াহ'লে ৰাইজে আৰু কোনো ইয়াত মানে এই কৰিব নোৱাৰা আৰু আৰু এটা কথা যিটো ইমাৰ্জেঞ্চ যিটো মানে খহনীয়া হৈছে অতি শীঘ্ৰে যদি এই বস্তুটো তেখেতসকলে ব্যৱস্থা নলয় তেতিয়াহ'লেতো আৰু বিপদ হ'ব গতিকে তেখেতসকলক আমি অনুৰোধ কৰিছোঁ আমাৰ কৰ্তৃপক্ষসকলক যে আমাৰ বিধায়ক ডাঙৰকৈ কৈছোঁ আপুনি আপোনালোকে আহি চাই যাওক ইয়াত কি কণ্ডিশ্যন আপুনি কণ্ডিশ্যনটো দেখিলেই গম পাব কি ধৰণৰ একদম ভয়াৱহ একদম ভয় লগা ধৰণৰ ইয়াত কোনোবা সৰু ল'ৰাই যি দেখা যায় সেই সৰু ওলাই দেখিয়েই মানে সিহঁতৰ যি প্ৰাণ জীয় ওলাই যাব সিহঁত সেইটো কণ্ডিশ্যন গতিকে তেখেতৰ ইমিডিয়েট সোনকালেই তেখেতসকলে আমাক ব্যৱস্থা কৰি দিব বুলি আমি আশা কৰিছোঁ হয় যিহেতু গাঁৱৰ ৰাইজে অভিযোগ উখাপন কৰিছে যে স্থানীয় বিধায়কে ধৰক ধৰণৰ উত্তৰ দিব লাগিছিলে দিয়া নাই হয়তো বিধায়কে গম নাই পোৱা নেকি কিন্তু আমি অনুৰোধ কৰিছোঁ যে আমাৰ খংষ্ঠীৰ বিধায়ক শ্ৰীযুত চক্ৰদেৱ গগৈদেৱক অনুৰোধ কৰিছোঁ যে আপুনি যেনে তেনে হ'লেও ইয়াত এবাৰ আহি পৰিদৰ্শন কৰি চাওক আৰু মাননীয় কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালকো আমি অনুৰোধ কৰিছোঁ যে এই গৰা কহনীয়া ব্যৱস্থাটো কি ধ ধ আছে আৰু কি পৰ্যায়ত আছে এবাৰ পৰিদৰ্শন কৰি যাবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ ৰাইজ আৰু সম্পূৰ্ণ চিন্তিত হৈছে আৰু এই গৰা কঢ়নীয়া যে ডিব্ৰুগড় জিলাখন সম্পূৰ্ণ প্লাৱিত ধ্বংস হৈ যাব সেইটো একদম চিৰসত্য কথা মিটাৰ আৰু খুব দুই মিটাৰ বাকী আছে দুই তিনি মিটাৰ বাকী আছে সেইটো দুই তিনি মিটাৰ মানেই বাকী আছে গতিকে আৰু য'ত এক লাখ টকা খৰচ হ'ব তাত কোটি টকা খৰচ কৰি লাভ নাই তাত মানে চব ধ্বংস হৈ যোৱাৰ পিছতো কোটি টকা কোটি কোটি টকা খৰচ কৰিও লাভ নাই এতিয়া বৰ্তমান ৰিচেণ্ট কালি পৰহি আজিৰ ভিতৰতে যদি আহি যদি ইয়াত মানে পাকো পানী দিয়া ব্যৱস্থা যদি কৰে তেতিয়াতো কম পইচাতে এইখিনি সমাধান হৈ যাব হয় হয় এটা কথা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব আচলতে সময় থাকোতে ইয়াৰ সু ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় ৰাইজে আহ্বান জনাইছে বিভাগীয় কৰ্তৃপক্ষৰ লগতে ইয়াৰ যিগৰাকী স্থানীয় বিধায়ক তথা সাংসদ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ স্থানীয় ৰাইজে আহ্বান জনাইছে যাতে শীঘ্ৰে এই যি গৰাখহনীয়া এই গৰাখহনীয়াৰ প্ৰতিৰোধ কৰিব লাগে কিয়নো আহ প্ৰায় দুই তিনি মিটাৰ নিলগতে আচলতে মুঠাৰি আছে আৰু মুঠাৰি ভাঙিলে নিশ্চয়কৈ কেইবাখনো গাঁও প্লাপিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে